Hello everyone, welcome back to Gyan Bucket. মই আজি ডিসকাস কৰিম how to crack Assam Higher Secondary TET 2020. HSC TET 2020 crack কৰাৰ উপায় কি হ'ব? স্ট্ৰেটেজিটো কি হ'ব? ওকে, আমি কি পঢ়িব লাগিব, কোৰ পৰা পঢ়িব লাগিব, এই আটাইবোৰ কথা এই ভিডিওৰ জৰিয়তে মই আপোনালোকৰ লগত ডিসকাস কৰিম, ৰাইট? দেন সিলেবাস। আমাৰ বহুতৰে মনত প্ৰশ্ন হৈ আছে সিলেবাসখন চেঞ্জ হ'ব নেকি? সো যেহেতু আমি এতিয়ালৈকে একো অফিচিয়েল নোটিফিকেশন পোৱা নাই, সো আমি এতিয়াই ক'ব নোৱাৰো যে সিলেবাসখন চেঞ্জ হ'ব, ওকে? সো যিখন আমাৰ হাতত পুৰণি সিলেবাস আছে, ওল্ড সিলেবাস, সেই সিলেবাসখনে আমি ফলো কৰিব লাগিব, ওকে? সো প্ৰথমতে এবাৰ সিলেবাসখন চাই লওঁ, তাৰ পিছত ডিসকাস কৰিম স্ট্ৰেটেজিটো কি হ'ব আমাৰ এক্সাম ক্ৰেক কৰাৰ, ৰাইট? সিলেবাসখন মেইনলি দুটা পাৰ্টত ডিভাইড কৰি দিছে, পেপাৰ 1 আৰু পেপাৰ 2। পেপাৰ 1ৰ Part 1 is pedagogy 20 marks, okay? Then part 2 general English 40 marks. Part 3 basic numericals 20 marks, okay? That means maths. Aru ei maths kini 10th standard rahibo, right? Part 4 is Assam and its people 20 marks. Okay, ei part 2 ভিতৰতে সোমাই যাব আমাৰ অসমৰ গোটেইখিনি কথা, history of Assam, then geography of Assam, then climate, biodiversity, then agriculture, tea, এইবোৰ পঢ়িব লাগিব। then census of Assam 2011 2011 census, অসমৰ census, এইখিনি কথা পঢ়িব লাগিব, right? so ইয়াৰ পিছত আছে পেপাৰ 2। পেপাৰ 2 100 মাৰ্কছৰ হ'ব, okay? পেপাৰ 2 সিলেবাসটো অকমান ফাষ্ট হয়, so 2টা পইণ্ট ষ্টাডি কৰিব লাগিব। So ইয়াত প্ৰথমতে দিছে India's freedom movement, national symbol, constitution of India, right issues, then economic planning in India. So India's freedom movement বুলি কোৱাৰ লগে লগে আমি ষ্টাডি কৰিব লাগিব modern history, okay? modern history, then national symbol, constitution বুলি কোৱাৰ লগে লগে আহি গ'ল polity, right issue, then economic planning, that means economics আমি পঢ়িব লাগিব, okay? then আহিলে physical geography of India, economic geography of India, biodiversity and climate change. এই কেইটা টপিক সোমাই যাব জিওগ্ৰাফিৰ আন্ডাৰত, okay? that means history, modern history, polity, economics, geography, এই আটাইবোৰে ইনক্লুড কৰি দিছে, ওকে? সিলেবাসখনত। সো সিলেবাসখন অকমান ফাষ্ট হয়, বাট ডোন্ট ওয়াৰি, মই আপোনালোকক গাইড কৰি যাম কেনেকৈ ষ্টাডি কৰিব লাগে, ওকে? নেক্সট আছে ইনফৰমেশ্যন টেকনলজি এণ্ড ইটছ এপ্লিকেশ্যন। এইখিনি কম্পিউটাৰৰ বেছিক অকমান এইখিনিও পঢ়িব লাগিব। দেন ফেয়াৰ, ফেষ্টিভেল, ডান্সেছ এণ্ড মিউজিক অফ ইণ্ডিয়া, দেন নেশ্যনেল ইনষ্টিটিউশ্যন অফ ইণ্ডিয়া, ফৰ এক্সাম্পল UGC, ইছৰো, NCERT, RBI, etc. যেনেকৈ ধৰক ইছৰো ফৰ্মেশ্যন কেতিয়া হৈছিলে, ডাইৰেক্টৰ কোন আছিলে প্ৰথম, দেন কি মিছন এতিয়ালৈকে কি লঞ্চ কৰিলে, ইছৰোৰ বৰ্তমান চেয়াৰমেন, এই ধৰণৰ কথাখিনি এনেকৈ আমি অকণমান ষ্টাডি কৰিব লাগিব, অকণমান ডিটেইলছত, ৰাইট? দেন ইণ্টাৰনেশ্যনেল ইনষ্টিটিউশ্যন, ইউনিচেফ, ইউনাইটেড নেশ্যন, etc. অ'কে? দেন মেজৰ ট্ৰাইবছ অফ নৰ্থ ইষ্টাৰ্ণ ইণ্ডিয়া, ট্ৰাইববোৰৰ কথা পঢ়িব লাগিব, কোন ষ্টেটত কি ট্ৰাইব আছে, তেওঁলোকৰ কালচাৰ, এইবোৰ পঢ়িব লাগিব আমি। দেন পঢ়িব লাগিব ইভেণ্টছ অফ কাৰেণ্ট ইম্পৰ্টেঞ্চ, ডেট মিনছ কাৰেণ্ট এফেয়াৰ্ছ আমি পঢ়িব লাগিব, ষ্টেট লেভেল, নেশ্যনেল লেভেল এণ্ড ইণ্টাৰনেশ্যনেল লেভেল, অ'কে? আৰু কাৰেণ্ট এফেয়াৰ্ছ মেইনলি স্পৰ্টছ, পলিটি, এই বৰ্তমান সময়ত যিখিনি ঘটনা ঘটি আছে সেইখিনিৰ ওপৰতে কুৱেশ্যন আহিব, অ'কে? সো এই কাৰেণ্ট এফেয়াৰ্ছৰ এই পাৰ্টটো মই বেলেগকৈ কভাৰ কৰিম। সো মই প্ৰথমতে পেপাৰ 2 আৰু পেপাৰ 2টো কমপ্লিট কৰি ল'ম। পেপাৰ 2ৰ পিছত পেপাৰ 1ৰ পাৰ্ট 4, অ'কে? এই পৰ্শ্যনটো আপোনালোকক প্ৰভাইড কৰিম। মই আপোনালোকৰ কাৰণে এটা ফ্ৰী কোৰ্চ ডিজাইন কৰিছোঁ, সদায় 9 বজাত আপলোড হ'ব ভিডিঅ'টো, অ'কে? তাত মই কভাৰ কৰিম পেপাৰ 2 আৰু পেপাৰ 1ৰ পাৰ্ট 4 বৰ্তমান। দেন অকণমান কোৰ্চটো আগবাঢ়ি যোৱাৰ পিছত মই আপোনালোকক পাৰ্ট 3, ডেট মিনছ বেছিক নিউমেৰিকেলছ 20 মাৰ্কছৰ, ইয়াত যিখিনি টপিক আছে মই সেইখিনিও আপোনালোকক প্ৰভাইড কৰিম, অ'কে? আৰু এই কোৰ্চটো টোটেলি ফ্ৰী অফ কষ্ট হ'ব, ৰাইট? সো ষ্ট্ৰেটেজিটো কি হ'ব, অ'কে? এক্সামটো ক্ৰেক কৰাৰ কাৰণে আমি কি ষ্ট্ৰেটেজি ফ'ল' কৰিম,
যিকোনো এক্সাম ক্ৰেক কৰিবৰ কাৰণে কোনো হাৰ্ড এণ্ড ফাষ্ট ৰুল নাই ওকে আমি তিনিটা কাম কৰিবই লাগিব আৰু সেইকেইটা হৈছে HSP ওকে H মানে হৈছে হাৰ্ড ৱৰ্ক S মানে হৈছে স্মাৰ্ট ৱৰ্ক দেন P প্ৰেক্টিছ আমি হাৰ্ড ৱৰ্ক কৰিবই লাগিব স্মাৰ্ট ৱৰ্ক কৰিবই লাগিব আৰু প্ৰেক্টিছ যিমান পাৰো কৰিবই লাগিব মই আপোনালোকক হেল্প কৰিম টপিকবোৰৰ পৰা কোনকেইটা পৰ্চন বেছি ইম্পৰ্টেন্ট হয় ডিপলি ষ্টাডি কৰিব লাগে আৰু কোনকেইটা পৰ্চন মানে আমি স্কিপ কৰিব পাৰো এই আটাইবোৰ মই আপোনালোকক গাইড কৰি যাম ওকে এটা ফালৰ পৰা আপোনালোকে ক'ব পাৰে HSP হৈছে আমাৰ মূল মন্ত্ৰ এক্সাম ক্ৰেক কৰাৰ HS হায়াৰ সেকেন্ডাৰী টেট ক্লিয়াৰ কৰিব হলে P প্ৰেক্টিছ কৰিবই লাগিব যিমানে প্ৰেক্টিছ কৰে সিমানে আপোনালোকৰ ক্লিয়াৰ হৈ যাব ওকে সো আমি প্ৰথমতে পেপাৰ টুৰ ইণ্ডিয়াজ ফ্ৰীডম মুভমেন্ট এই টপিকটোৰ পৰা ষ্টাৰ্ট কৰিম ওকে ইণ্ডিয়াজ ফ্ৰীডম মুভমেন্ট বুলি ক'লে আমি ইণ্ডিয়াজ ফ্ৰীডম মুভমেন্ট পঢ়িব গৈ আছো তো আমাক ফ্ৰীডম লগা কিয় হল ওকে কি হৈছিলে আমাক আমি যে ফ্ৰীডম মুভমেন্ট কৰিব লগা হল সো আমি সকলোৱে জানো ব্ৰিটিছৰ কাৰণে আমাৰ ফ্ৰীডম লগা হল ওকে সো ব্ৰিটিছবোৰ আহিছিলে কৰ পৰা তেওঁলোকে ইয়াত কিয় আহিব লগা হল ৰাইট অকমান ব্যাকগ্ৰাউণ্ডটো আমি জানি লও তেতিয়া আমি সহজতে আগৰ যিখিনি টপিক পঢ়িম আমি লিংক কৰিবৰ কাৰণে আমাৰ ইজি হ'ব সো আমি অকমান ব্যাকগ্ৰাউণ্ডটো জানি লও ব্ৰিটিছ আমাৰ ইণ্ডিয়ালৈ আহিছিলে কিয় ওকে সো কি হৈছিলে বহুত পুৰণি কালৰ পৰাই ট্ৰেড বিটুইন ইউৰোপ এণ্ড এছিয়া was carried on along several routes বিভিন্ন ৰাস্তাৰে ইউৰোপ আৰু এছিয়াৰ মাজত বেপাৰ বাণিজ্য চলি আছিল ওকে বহুত পুৰণি কালৰ পৰাই In the Asian part, Asia part tut ki hoisile trade was carried on mostly by Arab merchants. Okay, Arab hokole, Arab hodagor hokole Asia part tut trade kori ahisile, bepar banijjo kori ahisile. Aru Europe part tut ki asile. In the European part, there was a monopoly of Italians. Italian bore Europe bepar banijjo kori asile. Okay. তো কি হল 7th century পিছত Roman Empire decline হ'ব ধৰিলে ওকে after the decline of Roman Empire in the 7th century direct contact between Europe and India declined যেতিয়া Roman সাম্ৰাজ্য পতন হ'বলৈ ধৰিলে আমাৰ ইণ্ডিয়া আৰু ইউৰোপৰ মাজত যেটো ট্ৰেড চলি আছিল হেতু ডিক্লাইন হ'ব ধৰিলে কমি আহিব ধৰিলে আৰব সকলে ডমিনেট কৰা ষ্টাৰ্ট কৰিলে ওকে সো ইউৰোপে যদি ট্ৰেড কৰিবলগীয়া হয় এই আমাৰ ইণ্ডিয়াৰ লগত বা ইষ্টৰ যিকোনো কান্ট্ৰিৰ লগত তেতিয়া মাজত সোমাই গল আৰব সকল ওকে সো যিকোনো এটা বিজনেছত যেতিয়া মিডলম্যান সোমাই যাব সেই বিজনেছত লছ তো হ'বই হ'ব বিকজ এটা যেটো প্ৰফিটৰ এটা পাৰ্সেন্ট থাৰ্ড পাৰ্টিয়ে লৈ যাব সো তেনেকুৱাই হল ইউৰোপৰ লগত ইউৰোপে যদি স্থলপথেৰে আহে তেতিয়াও তাত ট্যাক্স দিব লাগিব আৰব কান্ট্ৰি বিলাকক ওকে আৰবৰ যিবিলাক মুছলিম কান্ট্ৰি আছে সেইবোৰ ট্যাক্স দিব লাগিব সো তেওঁলোকৰ বহুত লছ হল আৰু যেটো ৰেড সিৰে অহা ৰাস্তা সেই ৰাস্তাটো আৰব সকলে ৰাজত্ব কৰিবলৈ ধৰিলে ওকে দ্যাট মিন্স আৰবৰ ডমিনেশন ষ্টাৰ্ট হৈ গল okay the Red Sea route and the land routes to India were also controlled by the Arabs আৰব সকলে গুটেখিনি কন্ট্ৰোল কৰিব ধৰিলে ইউৰোপিয়ান বিলাকৰ এটো পছন্দ নহলে ওকে ইউৰোপিয়ান বিলাকে সদায় আগৰে পৰা এটা ডমিনেটিং তেওঁলোকে বেলেগক ডমিনেট কৰিব বিচাৰিছিল ওকে কিন্তু যেতিয়া আৰব সকলে ডমিনেট কৰা ষ্টাৰ্ট কৰিলে তেওঁলোকৰ সহ্য নহলে ওকে সো তেওঁলোকে কি কৰিলে বেলেগ এটা ৰাস্তা ওকে বেলেগ এটা ৰাস্তা বিচাৰি উলিয়াবৰ কাৰণে ট্ৰাই কৰিলে যাতে তেওঁলোকে ইণ্ডিয়ালৈ ডাইৰেক্টলি আহিব পাৰে ওকে সো তেতিয়া কি হল the West European states and merchants began to search for new sea routes to east okay eastলৈ পূবলৈ আহিবৰ কাৰণে বিভিন্ন ধৰণৰ তেওঁলোকে নতুন ৰাস্তা বিচাৰিব ধৰিলে okay ইউৰোপিয়ান ষ্টেটবোৰে The very first step were taken by the Portugal and Spain. প্ৰথম ষ্টেপটো ললে পৰ্তুগাল আৰু স্পেইনে ওকে পৰ্তুগাল আৰু স্পেইন তেতিয়া নেভিগেশ্যন ওকে আৰু শিপ বিল্ডিং
জাহাজ বনোৱা আৰু দিশ নিৰ্ণয় কৰা এই পাৰ্টটোত বহুত আগবাঢ়ি গৈছিলে আৰু তেওঁলোকে বেলেগ বেলেগ ঠাই নতুন নতুন ঠাই এক্সপ্লোৰ কৰিবৰ কাৰণে বহুত আগ্ৰহী আছিলে সো তেওঁলোকৰ মাজত এখন ট্ৰিটি হ'ল 1494 ওকে আৰু সেই ট্ৰিটিখন হৈছে ট্ৰিটি অফ টৰ্ডিচিলাছ ওকে এই ট্ৰিটিখন সাইন হৈছিলে পৰ্তুগাল আৰু স্পেইনৰ মাজত ওকে এই ট্ৰিটিখনৰ মতে কি আছিল তেওঁলোকে এডাল ইমাজিনাৰী লাইন আটলান্টিক ওশানৰ ওপৰত ড্ৰ কৰিলে ইমাজিনাৰী লাইন এই লাইনডালৰ ইষ্টৰ পিনে যিখিনি ঠাই আছে নন খ্ৰীষ্টিয়ান যিখিনি কান্ট্ৰি আছে তাত ৰুল কৰিব পাৰিব ক্যাপচাৰ কৰিব পাৰিব পৰ্তুগাল ওকে এন্ড ওয়েষ্টৰ পিনে যিখিনি নন খ্ৰীষ্টিয়ান কান্ট্ৰি আছে তাত ক্যাপচাৰ কৰিব পাৰিব স্পেইনে ওকে according to the treaty Portugal and Spain divided the non-Christian world between them by an imaginary line in the Atlantic Ocean okay then ki hol Portugal could claim and capture everything to the east Portugal eastor pine jibor thai ase hebor capture koribo pare claim koribo pare okay explore koribo pare and Spain could claim and capture everything to the west of the line okay আৰু স্পেইনে ওয়েষ্টৰ পিনে যিখিনি ঠাই আছে হেবোৰ ক্যাপচাৰ কৰিব পাৰে সো আমাৰ ইন্ডিয়া যেহেতু ইষ্টৰ পিনে আছিল ইয়াত আমাৰ ইন্ডিয়া আছে ওকে ইয়াত আমাৰ ইন্ডিয়া যেহেতু ইষ্টৰ পিনে আছিল আমাৰ ইন্ডিয়ালৈ আহিব কোন পৰ্তুগাল ওকে পৰ্তুগাল আমাৰ ইন্ডিয়ালৈ আহিলে সো প্ৰথম পৰ্তুগাল আছিল আমাৰ ইন্ডিয়ালৈ অহা ভাস্কো ডা গামা ওকে ভাস্কো ডা গামা আহিছিল 1498 ওকে তাৰ পিছত ভাস্কো ডা গামা আহি আৰু কোন আহিলে কোন ইউৰোপিয়ান আহিলে তাৰ পিছত ইউৰোপিয়ান পৰ্তুগালৰ পিছত কোন আহিলে ব্ৰিটিছ কেতিয়া আহিছিলে এই গোটেইখিনি আটাইবোৰ কথা নেক্সট ক্লাছত ভালকে ডিটেইলছত ষ্টাডি কৰিম আজি যেহেতু আমাৰ ফাৰ্স্ট ক্লাছ সেইকাৰণে মই জাস্ট এটা আভাস দি থলো আপোনালোকক যে ইউৰোপিয়ান সকল কিয় আমাৰ ইণ্ডিয়ালৈ আহিবলগীয়া হ'ল ওকে সো নেক্সট ক্লাছত ডিটেইলছত ষ্টাডি কৰিম এই পাৰ্টটো ওকে সো I hope আপোনালোকৰ বহুত হেল্প হ'ব এক্সামৰ কাৰণে সো মই সাজেষ্ট কৰো প্লিজ আপোনালোকে নিজৰ হ্যান্ডৰাইটিংত নোট বনাবৰ কাৰণে ট্ৰাই কৰিব ওকে প্লিজ মেক সাম নোটস মই আপোনালোকক কন্টেন্ট প্ৰভাইড কৰি যাম নো ইশ্যু মই আপোনালোকক PDF ও দি দিম কিন্তু PDF মোবাইলতে থাকি যাব ওকে কিমান প্ৰিন্ট আউট উলিয়াব সো নিজৰ হ্যান্ডৰাইটিংত যদি নোট বনাই যায় এক্সামৰ আগত ৰিভিজন কৰিবৰ কাৰণে বহুতে সহজ হ'ব সো মই ক্লাছটো ডেইলি at 9 pm daily 9 বজাত হ'ব বুলি মই কৈছো from Monday to Friday I will provide you the content আৰু Saturday আৰু Sunday আপোনালোকে ৰিভিজন কৰিব ওকে ৰিভিজন কৰিবৰ কাৰণে মই আপোনালোকক দুদিনৰ সময় দিছো because ৰিভিজন কৰিবই লাগিব নহলে পাহৰি যাব ক্লাছটো ধৰক 30 minutes or 45 minutes ৰ ভিতৰত মই শেষ কৰিবৰ কাৰণে ট্ৰাই কৰিম ম্যাক্সিমাম যিমান পাৰো এই 30 minutes বা 45 minutes ৰ ভিতৰত আপোনালোকক প্ৰভাইড কৰিব পাৰো তাৰ পিছত আপোনালোকে এটা 10 minutes উলিয়াব নিজৰ কাৰণে ক্লাছটোত কি পঢ়িলে কি নতুন কথা শিকিলে এবাৰ সামাৰাইজ কৰি পেলাই নিজে ৰিভিজন কৰিবলৈ ট্ৰাই কৰিব এবাৰ সামাৰাইজ কৰি এবাৰ ভাবিব ক্লাছটোত কি শিকিলে সো তেতিয়া দেখিব বহুত ইজি হৈ গৈছে মনত ৰখাৰ কাৰণে ওকে সো আই হোপ সকলোৱে এই ট্ৰিকটো ফলো কৰিব ওকে ৰিভিজন কৰিব আৰু নোট বনাবলৈ ট্ৰাই কৰিব নিজৰ হ্যান্ডৰাইটিংত ৰাইট পেপাৰ 2 ৰ কাৰণে এট লিষ্ট 1 hour আপোনালোকে 1 ঘণ্টা এটা উলিয়াওক 24 hours-ৰ ভিতৰত 1 ঘণ্টা এটা উলিয়াওক পেপাৰ 2 ৰ কাৰণে ওকে মই সাজেষ্ট কৰো তেতিয়া হলে একো প্ৰবলেম নহব যি সকলে ষ্টাৰ্ট কৰা নাই প্ৰিপাৰেচন এতিয়াও তেওঁলোকৰ কাৰণেও একো প্ৰবলেম নহয় যদি আপোনালোকে মই কোৱা ট্ৰিক্সবোৰ ফলো কৰি যায় ৰাইট সো ভিডিওটোৰ পিডিএফৰ কাৰণে আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলটো জয়েন কৰিব ওকে আৰু ফেসবুক পেজটো ফলো কৰিব লেটেষ্ট আপডেট পাবৰ কাৰণে দুইটা লিংক ডেসক্ৰিপচন বক্সত দি থোৱা আছে ওকে আৰু ভিডিওটো আপলোড হোৱাৰ লগে লগে পাবৰ কাৰণে সাবস্ক্ৰাইব কৰি নোটিফিকেশন বেলটো প্ৰেছ কৰি থব ওকে সো কালি নেক্সট ক্লাছত লগ পাম থ্যাংক ইউ সো মাচ